নমস্কাৰ, মই নীলাভ। আজি 5 নৱেম্বৰ, ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যুবাৰ্ষিকী। 8 ছেপ্টেম্বৰ 1926 চনত শদিয়াত জন্ম হৈছিল ভাৰত ৰত্ন ভূপেন হাজৰিকাৰ। আৰু 12 বছৰ বয়সত জ্যোতিপ্ৰসাদ আগৰৱালাৰ ছবি ইন্দ্ৰমালতীত প্ৰথম কণ্ঠদান কৰিছিল, আৰু সেই গান দুটা আছিল কাষতে কলচি লৈ আৰু বিশ্ববিজয়ী নজোৱান। 1942 চনত কটনৰ পৰা ইণ্টাৰমিডিয়েট পৰীক্ষাত উত্তীৰ্ণ হৈ ক্ৰমে 1944 আৰু 1946 চনত বানাৰস হিন্দু বিশ্ববিদ্যালয়ৰ পৰা ৰাজনীতি বিজ্ঞানত BA আৰু MA ডিগ্ৰী লাভ কৰে ডক্টৰ হাজৰিকাই। কিছুদিন ডক্টৰ ভূপেন হাজৰিকাই কাম কৰিছিল গুৱাহাটীৰ অল ইণ্ডিয়া ৰেডিঅ'ত। সেই সময়তে তেওঁ লাভ কৰিছিল কলম্বিয়া ইউনিভাৰ্চিটিৰ পৰা স্কলাৰশ্বিপ। 1949 চনত আমেৰিকাৰ নিউয়ৰ্কলৈ ৰাওনা হয় আৰু 1952 চনত প্ৰপ'জেল ফৰ প্ৰিপেয়াৰিং ইণ্ডিয়াজ বেচিক এডুকেশ্যন টু ইউজ অডিঅ' ভিজুৱেল টেকনিক্স ইন এডাল্ট এডুকেশ্যন এই বিষয়ৰ ওপৰত PhD ডিগ্ৰী লাভ কৰে। উচ্চ শিক্ষা শেষ কৰি ডক্টৰ ভূপেন হাজৰিকাই শিক্ষকতা কৰিছিল গুৱাহাটী বিশ্ববিদ্যালয়ত, কিন্তু কিছু বছৰৰ পাছত শিক্ষকতা বাদ দি গুচি যায় কলিকতালৈ আৰু নিজকে প্ৰতিষ্ঠিত কৰে এজন গায়ক আৰু সংগীত পৰিচালক হিচাপে। 1967 চনত ডক্টৰ ভূপেন হাজৰিকা নাওবৈচা সমষ্টিৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হয় অসম বিধানসভালৈ। 1993 চনত অসম সাহিত্য সভাৰ সভাপতি হিচাপেও নিৰ্বাচিত হৈছিল ডক্টৰ ভূপেন হাজৰিকা। তেওঁৰ সৃষ্টি কৰ্মৰাজীৰ কথা অসমবাসীক নতুনকৈ কোৱাৰ প্ৰয়োজন নাই। প্ৰতিজন অসমীয়াৰ বাবে ডক্টৰ ভূপেন হাজৰিকা এজন আদৰ্শ, আৰু অসমীয়াৰ আদৰ্শ আৰু অভিভাৱকজনৰ মৃত্যু হয় 2011 চনৰ আজিৰ দিনটোতে মুম্বাইত। ডক্টৰ ভূপেন হাজৰিকাই গাইছিল আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব, আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰখাতলে যাব। সেই একেটা গানতে তেওঁ গাইছিল আজিৰ অসমীয়াই নিজক নবচালে অসমতে মগনীয়া হ'ব, আৰু তেওঁ সেই গানটোতে পুনৰ কৈছিল হেংদাং ধাৰি লাচিত নাথাকিলেও আগুৱাই যাবই লাগিব, নহ'লে অসমীয়াই অসমৰ মাটিতে নিজেই ভগনীয়া হ'ব। ভূপেন হাজৰিকাৰ এই গান আৰু আজিৰ অসমৰ প্ৰেক্ষাপটৰ মাজত হয়তো কোনো পাৰ্থক্য নাই। অসমৰ মাটিতে ভগনীয়া হোৱাৰ ভয়ত ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি খাটি খোৱা কৃষক সমাজ, অসমক ভালপোৱা কিছু শিল্পী, সাহিত্যিক, বুদ্ধিজীৱী আজি ৰাজপথত। কবিয়ে নিজৰ আইৰ মুখৰ মাত আৰু মাটিডোখৰ নাইকিয়া হোৱাৰ ভয়ত চকুলো টুকিছে। মই কোনো ষ্টেটমেণ্ট দিবই কৰো যোৱা নাই, কিন্তু মই ঘৰ বুজি মাৰ মুখৰ ভাষাটো নাইকিয়া হ'ব, মাটিডোখৰ নাইকিয়া হ'ব। আজিৰ অসমীয়াই নিজক নবচালে অসমতে মগনীয়া হ'ব, আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব। আজিৰ অসমৰ প্ৰেক্ষাপটত ডক্টৰ ভূপেন হাজৰিকাৰ অভাৱ প্ৰতিজন অসমীয়াই অনুভৱ কৰিছে। তেওঁ জীয়াই থকা হ'লে হয়তো আজি গানেৰেই তেওঁ অসম বিৰোধী সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে হয়, আৰু হয়তো সেই গান শুনিয়েই পুনৰ ভাগ ভাগ হৈ থকা অসমীয়া জাতি পুনৰ একেলগ হৈ অসমতে অসমীয়াক ভগনীয়া কৰিবলৈ লোৱা চক্ৰান্তৰ বিৰুদ্ধে গৰজি উঠিল হয়। এই নৱেম্বৰ মাহতেই ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকাই মৃত্যুক সাৱটি লৈছিল, আৰু অসমীয়াইও যদি ভূপেন হাজৰিকাৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ অসম বিৰোধী সিদ্ধান্তৰ বিৰুদ্ধে গানেৰেই হওক ৰাজপথতেই হওক আন্দোলন নকৰে, তেতিয়াহ'লে এই নৱেম্বৰ মাহতেই অসমতে অসমীয়া যে ভগনীয়া হ'ব সেইটো নিশ্চিত। আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট। যদি ফেচবুকত চাই আছে আমাৰ পেজ দি ক্ৰছ কাৰেণ্ট, লাইক কৰিবলৈ নাপাহৰিব। তোমারি অতীতর অমিয়া।